জীৱন আচলতে প্লেন বি কি হয়? চ' বহুতে হয়তো এতিয়াও নাজানে যে আচলতে লাইফৰ প্লেন বি থকাটো প্ৰয়োজন নে দৰকাৰ আছে নে নাই, নে এটাই গ'ল ৰাখি আমি কাম কৰিব লাগে সেইটো বিষয়ে এতিয়াও বহুত ল'ৰা ছোৱালীয়ে প্ৰশ্ন কৰে। বিশেষকৈ হায়াৰ ছেকেণ্ডাৰী ল'ৰা ছোৱালীখিনি হয়তো এতিয়া নাজানে আচলতে লাইফৰ প্লেন বি কিয় দৰকাৰ। বিশেষকৈ এই লাষ্ট ছিৰিজ আমি যদি চাওঁ এস্পিৰেন্স, তেতিয়াহ'লে এস্পিৰেন্সৰ যিটো সন্দীপ ভায়াৰ কেৰেক্টাৰ বহুতৰে হৃদয় চুই গৈছে। বহুতে ভাবিছে সন্দীপ ভায়া ইমান কষ্ট কৰিলে, UPSCৰ কাৰণে ইমান যত্ন কৰিলে, সেই ৰাজেন্দ্ৰ নগৰত কেনেকৈ কৰি নিজে পঢ়ি কিন্তু প্লেন বি নৰখাৰ কাৰণে এদিন হয়তো কি কৰিলে সন্দীপ ভায়া হাৰ মানি যোৱাৰ নিচিনা হ'লে। ইমানবাৰ দিয়া সত্ত্বেও UPSC পাছ কৰিব নোৱাৰিলে, কিন্তু শেষতো কিন্তু UPSC ক্ৰেক কৰিব নোৱাৰিলে। এই প্লেন বি থকাৰ দৰকাৰ ট্ৰিক বা হায়াৰ ছেকেণ্ডাৰী যিবিলাক ল'ৰা ছোৱালীয়ে দিছে সেই নাজানে। যেতিয়া আমি ডিগ্ৰীত যাওঁ, ডিগ্ৰীত উঠাৰ পিছত লাহে লাহে অনুভৱ হয়, এবাৰ পৰীক্ষা দিলোঁ, দুবাৰ পৰীক্ষা দিলোঁ, তেতিয়াহ'লে এটা অনুভৱ কৰিব ধৰক আমাক প্লেন বিৰ দৰকাৰ আছিল নেকি। চ' এইবিলাক কথা আচলতে চিন্তা কৰিব লাগিব নিজৰ ফালৰ পৰাই, নিজৰ মনৰ পৰাই প্লেন বি দৰকাৰ হ'ব নে নহয়। প্ৰত্যেকৰে লাইফৰ কাৰণে কিন্তু প্লেন বি আৰু প্লেন এ বেলেগ বেলেগ হ'ব। প্লেন বি আৰু প্লেন এ বনোৱাৰ আগতে আমি প্লেন এটোক একদম ক্লিয়াৰ ভিজন দি ৰাখিব লাগিব। আমি কিমান টাৰ্গেট হ'লে আমি প্লেন বি টাৰ্গেট এচিভ কৰিব পাৰোঁ, আৰু এচিভ কৰিব নোৱাৰি প্লেন বি আমি কেতিয়া ল'ম সেইটো কিন্তু সময়ৰ এটা বিৰাট নিৰ্দিষ্ট এটা সময় থাকিব লাগিব। যদি নিৰ্দিষ্ট সময় নাথাকে তেতিয়াহ'লে প্লেন এ আমি কেতিয়াও এচিভ নকৰিম, আমি প্লেন বিটোৱে দেখা পাই থাকিম যে মই এইটো নহ'লে এইটো হ'ম, তেতিয়াহ'লে সেইটোহে দেখা পাই থাকিম। গতিকে কিছু পক্ষৰ ক্ষেত্ৰত মই ভাবোঁ যে প্লেন বিটো অকণমান দূৰত থকাটো দৰকাৰ, বহুত দূৰত, যাতে এচিভ কৰিব নোৱাৰি যাতে সন্দীপ ভায়াই এবছৰতে কিন্তু প্লেন এৰ কথা অনুভৱ কৰা নাই পৰীক্ষা UPSCৰ কাৰণে, তাৰ পিছতহে কিন্তু কি ভাবিছে যে এতিয়া প্লেন বিৰ দৰকাৰ আছে। আগতে জব কৰিছে, গভৰ্মেণ্ট জব কৰিছিলে, কিন্তু জব কৰাৰ পিছত বাদ দি যেতিয়া আহিলে UPSC দিবৰ কাৰণে, যেতিয়া মই চব বাদ দি দিম, সেইকাৰণে প্লেন এৰ পৰা প্লেন বি ডিষ্টেঞ্চ অকণমান মেইনটেইন কৰাটো দৰকাৰ। যদি আমি ডিষ্টেঞ্চ মেইনটেইন নকৰোঁ তেতিয়াহ'লে কি হ'ব, এই প্লেন এটো আমি কেতিয়াও এচিভ কৰিব নোৱাৰিম। সদায় আমি ভাবি থাকিম যে যদি আমি প্লেন এ এচিভ কৰিব নোৱাৰোঁ তেতিয়াহ'লে আমি প্লেন বিলৈ যাম, তেতিয়া আমাৰ কাৰণে অসুবিধা হ'ব। সেইকাৰণে প্লেন এ সদায় নিজৰ গ'ল, আমি এটো দৰকাৰ একদম সমূহত ফ'কাছত ৰাখিব লাগে, আৰু ফ'কাছত ৰখাৰ পিছত তাৰ পিছতে চিন্তা কৰিব লাগে যেতিয়া এচিভ কৰিব নোৱাৰিলোঁ তাৰ পিছত বি যাব লাগে, আৰু বিও ক্লিয়াৰে ৰাখিব লাগে যে আমি এইটো নহ'লে এইটো ৰিলেভেণ্ট ৰাখিব লাগে সদায়। যদি আমি UPSC হোৱা নাই তেতিয়াহ'লে আমি APSC কৰিব পাৰোঁ, চ' APSCৰ কাৰণে তেতিয়া আমি যাব পাৰোঁ, ৰিলেভেণ্ট হ'ব লাগে। যে আমি UPSC হোৱা নাই, আমি ৰেলৱেত চিগেজৰ জবৰ কাৰণে যাই আছোঁ বা বেংকিঙৰ কাৰণে যাই আছোঁ এইটো হ'ব নালাগে। আশে পাশে ৰাখিলে আমাৰ কাৰণে সুবিধা হ'ব, নিজৰ কাৰণে সুবিধা হ'ব। গতিকে প্লেন আৰু বিৰ মাজত যিটো ডিষ্টেঞ্চ সেইটো সদায় গুৰুত্বপূৰ্ণ। এয়াটো আছিলে আচলতে সন্দীপ ভায়াৰ মানে মনৰ কথাৰে আমাৰ প্লেন এ আৰু প্লেন বিৰ কথা। এতিয়া যিবিলাকৰ এতিয়া আমাৰ ভিডিঅ'বিলাক চাই আছে ছাত্ৰ ছাত্ৰীবিলাকৰ নিজৰ লাইফৰ প্লেন আৰু প্লেন বি আছে, তাৰ তলত কমেণ্ট বক্সত কমেণ্ট কৰিব পাৰে, আৰু সেইবিলাক পাবৰ কাৰণে কি কি কৰি আছে তাৰ বিষয়েও আমাক কমেণ্টত জনাব পাৰে। আৰু যদি কিবা প্ৰশ্ন আছে তেতিয়াহ'লে ৰিলেভেণ্ট তেতিয়াহ'লে তলত কমেণ্ট বক্সত কমেণ্ট কৰিব পাৰে। আমাৰ ইউটিউব চেনেলত মই সদায় এটা বস্তু লক্ষ্য ৰাখোঁ যে ল'ৰা ছোৱালী যাতে কিবা এটা জ্ঞান পায়, অৰ্থাৎ স্কিল ৰিলেভেণ্ট কিবা এটা শিকিব পাৰে। মই যিমানখিনি এতিয়ালৈকে এক্সপিৰিয়েঞ্চ পালোঁ, বিশেষকৈ গ্ৰাফিক ডিজাইন, ৱেবছাইট ডিজাইন ৰিলেটেড, এই ৱেবছাইট আৰু এই চেনেলটোত মই দিবলৈ যত্ন কৰি আছোঁ। বিভিন্ন ধৰণৰ কোৰ্ছ ফ্ৰীলি অনলাইন দিম, কিন্তু এতিয়াও বহুত ল'ৰা ছোৱালীয়ে সেইটো কিন্তু আমাৰ এই ইউটিউব চেনেলটো পোৱা নাই, মানে ৰিচ কৰা নাই তাৰ ওচৰত, যাৰ কাৰণে চাবও পোৱা নাই। চ' মই বিচাৰোঁ যিবিলাকে এতিয়া চাই আছে প্লিজ শ্বেয়াৰ কৰক, ছাপোৰ্ট কৰক, সেইখিনি ল'ৰা ছোৱালীৰ ক্ষেত্ৰত যাতে আমাৰ এই ভিডিঅ'বিলাক পাওক, আৰু নতুন যিবিলাক আহিবলগীয়া আমাৰ ক্লাছৰ ধুনীয়া ধুনীয়া ভিডিঅ' আহি আছে সেইবিলাক যাতে আমি সিহঁতৰ ওচৰত যাব পাৰোঁ। চ' আজিৰ ভিডিঅ'টো ইমানখিনিয়ে। চ' যিবিলাকে লাইফত প্লেন আৰু প্লেন